নমস্কাৰ বন্ধুসকল, অৰ্ণৱ পিকাৰী আন এক ভিডিঅ'লৈ মই বিহুজ্যোতি সকলোকে স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টিত আপোনালোকক কমপ্লিট যদি আমি ড্ৰাই ফিড খোৱা গাহৰি এটাক মানে সৰু অৱস্থাৰ পৰা ডাঙৰ হোৱালৈকে বেচিব পৰা হোৱালৈকে কিমান টকা খৰচ হয়, কিমাননো লাভ হয় আৰু কি কি শিতানত খৰচ হ'ব পাৰে, এই গোটেইখিনি কথাৰ ওপৰত মই ভিডিঅ'টি প্ৰস্তুত কৰিবলৈ লৈছোঁ। আৰু যদিহে ভিডিঅ'টি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টি লাইক কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু যদিহে চেনেলটো প্ৰথম চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। ইয়াৰ আগতে মই এই চেনেলটোতে যে আমি ঘৰতে কেনেদৰে কম পইচাত দানা প্ৰস্তুত কৰিব পাৰি সেই বিষয়ে বহুকেইটা ভিডিঅ' মই আগবঢ়াই থৈছোঁ। আৰু যদি আপোনালোকে প্ৰয়োজনবোধ বুলি ভাবে তেতিয়াহ'লে আপোনালোকে চাব পাৰে। ঘৰত যদি নিজে দানা প্ৰস্তুত কৰে আপোনালোকে দানাৰ খৰচটো কমিব, কিন্তু আপোনাৰ অলপ অৱশ্যে কাম বাঢ়িব। কিন্তু আমাক বহুতেই প্ৰশ্ন কৰি আছে যে আমি অকল যদি কমাৰ্চিয়েল ড্ৰাই ফিড খুৱাওঁ, বজাৰৰ পৰা দানাটো কিনি আনিম আৰু সেই দানাটোকে আমি খুৱাম, কোনো ধৰণৰ তাত মিক্স নকৰোঁ, তেতিয়াহ'লে কিমান খৰচ পৰিব আৰু লাভ হ'বনে নহয়, তেনেধৰণৰ কথাবিলাক আমাক সুধি আছে। গতিকে সেই আধাৰতে মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। বৰ্তমান বজাৰত বিভিন্ন কোম্পানীৰ দানাই উভৈনদী হৈ আছে আৰু সকলোৰে ৰিজাল্টবিলাক 19-20, কাৰোবাৰ যদি অকণমান ভাল, কাৰোবাৰ অলপ বেয়া, কিন্তু প্ৰায়বিলাকৰ ৰিজাল্ট মোটামুটি একেই হয়। কিন্তু কিছুমান অৱশ্যে ব্ৰেণ্ডেড কিছুমান আছে, তেওঁলোকে ব্ৰেণ্ডটো কেতিয়াও নষ্ট হ'বলৈ নিদিয়ে। সেই ব্ৰেণ্ডটো নষ্ট হ'বলৈ নিদিয়াৰ কাৰণেই তেওঁলোকে দানাসমূহৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়ে। গতিকে মই প্ৰথমতে ৰেকমেণ্ড কৰিম ব্ৰেণ্ডেড দানা খুৱাবলৈকে, কাৰণ ব্ৰেণ্ডটো এটা নাম যেতিয়া তেওঁলোকে ক্ৰিয়েট কৰে নহয়, বহুত তাত মেহনত থাকে। আপোনালোকে সকলোৱে জানে যে ব্যৱসায় ক্ষেত্ৰত যি জড়িত, এটা ব্ৰেণ্ড তৈয়াৰ কৰিবৰ কাৰণে বহুত কষ্ট, বহুত সংগ্ৰাম কৰিব লগা হয়। আৰু সেই সংগ্ৰামটো তেওঁলোকে পটককৈ ভাঙি দিব নিবিচাৰে। মানুহক এটা যিহেতু বিশ্বাসত মানুহে সেই ব্ৰেণ্ডটো ক্ৰিয়েট কৰে। ব্ৰেণ্ড আচলতে কোম্পেনীয়ে নহয়, ব্ৰেণ্ড মানুহে সৃষ্টি কৰে। তো ব্ৰেণ্ডটো মানে ভাঙি নিদিবৰ কাৰণে তেওঁলোকে বহুত চেষ্টা কৰে দানাৰ যিহেতু গুণগত মানটো ধৰি ৰাখিবৰ কাৰণে। মই তাৰ দুটা ব্ৰেণ্ডৰ নাম ল'ম। বহুত ব্ৰেণ্ড আছে, কিন্তু মই দুটা দামেই ল'ম আপোনালোকে আপোনালোকৰ পচন্দ অনুসাৰে আৰু আপোনালোকৰ ওচৰৰ দোকানখনত যিটো দানা এভেইলেবল হয়, দামটো যদি আপোনাৰ মনপুতভাৱে হয়, সেই দানাটোৱে আপোনালোকে খুৱাব। কিন্তু মই ইয়াত দুটা নাম ক'ম। এটা হ'ল হিউজ, অলপ কষ্টলি হয়। তাৰপিছতে আছে গডৰেজ। এই দুটা নাম মই এইটো কাৰণেই লৈছোঁ, যিহেতু এই দুটা কোম্পানীৰ দানা সকলোবোৰ দোকানতে উপলব্ধ হয়, প্ৰায়বিলাক দোকানসমূহতে, আৰু সকলোৱে চিনি পায় গডৰেজ দানাটো বিশেষকৈ। আৰু হিউজ যিহেতু অলপ কষ্টলি, মই হিউজৰ হিচাপটো ইয়াত নিদিওঁ, মই ইয়াত গডৰেজৰ দানাৰ হিচাপটো দিম। কিন্তু মই এটা কথা মই কৈ থওঁ যে দানা আমি যিটো কোম্পানীয়ে নোখুৱাওঁ কিয়, হিউজ, গডৰেজ, মহাৰাষ্ট্ৰ ফিড, বিভিন্ন কোম্পানী আছে, ইভাগো, সোনাগোল, বহুত আছে, সকলো ভাল। কিন্তু আমি যি দানাই নোখুৱাওঁ কিয়, আমি কিছুমান কথাৰ ওপৰত কিন্তু আগতীয়াকৈ আমি গুৰুত্ব দিব লাগিব। যেনে 24 আৱাৰ্ছ পানী যোগান আমি ৰাখিব লাগিব, তাকো পৰিষ্কাৰ পানী। এইটো ৱেইট বঢ়াৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা আছে পানীৰ। এই বিষয়ে মই ভিডিঅ' বনাই ৰাখিছোঁ। 2 নম্বৰ কথাটো হ'ল আমি সময়ে সময়ে পেলুৰ দৰৱ আমি খুৱাব লাগিব, যিটো ডিৱৰ্মিং বুলি ইংৰাজীত কয়। পেলুৰ দৰৱ আপুনি টেবলেট আকাৰত আছে, ইনজেকশ্যন আছে, বা জুলীয়া দৰৱ আছে ডিৱৰ্মিঙৰ, পেলুৰ দৰৱ দিব লাগিব। পেলুৰ দৰৱৰ লগে লগে আমি লিভাৰৰ দৰৱ আমি সময়ে সময়ে দি থাকিব লাগিব। কেতিয়া কেনেদৰে দিব লাগে মই ভিডিঅ' বনাই থৈছোঁ, আপোনালোকে চেনেলত গৈ চালে আপোনালোকে পাই যাব। আৰু ইয়াৰ পাছতহে আমাৰ দানাৰ কথাটো আহিব। আৰু দানাটো আমি প্ৰপাৰ যিটো দিব লাগে গাহৰিক দৈনিক মানে যিটো প্ৰয়োজন, সেই অনুপাতে কিন্তু আমি দানা দিব লাগিব। আৰু এটা কথা হয় কি, যেতিয়া গাহৰি এটাৰ কিবা অসুখত ভোগে, ডায়েৰিয়া হ'ল, জ্বৰ হ'ল, তাৎক্ষণিকভাৱে আমি চিকিৎসাৰ ব্যৱস্থা কৰিব লাগিব। ইয়াৰ ওপৰত যথেষ্ট মানে ৱেইট বঢ়াৰ ক্ষেত্ৰত ই বহুত প্ৰভাৱ পেলায়। চাওক, কিবা কাৰণত যদি এদিন বা দুদিন ডায়েৰিয়া হৈ গ'ল, তেতিয়াহ'লে তাৰ যিটো ক্ষতি হ'ব নহয় ডায়েৰিয়া হৈ পেলাই, সেই ক্ষতিটো পূৰণ কৰিবলৈ আপুনি এসপ্তাহ 10 দিন আকৌ এক্সট্ৰা দানা খুৱাব লাগিব। গতিকে এইখিনি কথাৰ ওপৰত আপোনালোকে পূৰা গুৰুত্ব দিব। গতিকে আমি বেছিকৈ পলম নকৰি, বেছিকৈ কথা নকৈ, মই আপোনালোকক ডাইৰেক্ট গোটেই হিচাপটো দেখুৱাব বিচাৰিছোঁ। গডৰেজ দানাৰ ষ্টাৰ্টাৰ, গ্ৰ'ৱাৰ, ফিনিচাৰ, এই 3টা দানা খোৱালেই হৈ যাব। এই 3টা দানা খোৱালে কিমান দানা খুৱাব লাগিব আৰু কিমান খৰচ হ'ব, গোটেই হিচাপটো মই এই ভিডিঅ'টিৰ জৰিয়তে দিবলৈ ওলাইছোঁ। গতিকে আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। আমি গাহৰি এটা জন্মৰ পৰা 100 কেজি কৰিবলৈ হ'লে আমাক 3টা কেটেগৰীৰ ভাল কোম্পানীৰ 2 কুইণ্টেল 75 পৰা 80 কেজি দানাৰ প্ৰয়োজন হয়। আমি 3টা কেটেগৰী হ'ল ষ্টাৰ্টাৰ, গ্ৰ'ৱাৰ আৰু ফিনিচাৰ। মই এই ৰেটবিলাক যে ধৰিছোঁ, প্ৰতিখন দোকানতে অৱশ্যে বেলেগ বেলেগ হ'ব পাৰে, আপোনালোকে এইটো মিলাই ল'ব। আৰু মই য'ৰ পৰা একচুৱেলি দানা আনো, মই সেইখন দোকানৰ ৰেটটোহে মই ইয়াত উল্লেখ কৰিছোঁ।
আমি ষ্টাৰ্টাৰ 25 কেজি খুৱাব লাগে সাধাৰণতে পোৱালি এটাক। ষ্টাৰ্টাৰ 25 কেজিত 1050 টকা ধৰিছোঁ। গ্ৰোৱাৰ 50 কেজি ধৰিছোঁ, 1700 টকা লয় আমাৰ ইয়াত। আৰু ফিনিচাৰ 2 কুইণ্টল 200 কেজি, প্ৰতি কুইণ্টলৰ দাম 3000 টকা, তেতিয়াহ'লে 6000 টকা পৰে। মুঠতে 8750 টকা আমাৰ গাহৰিৰ দানাৰ নামত খৰচ হৈ যায় জন্মৰ পৰা 100 কেজি হ'বলৈকে। আৰু প্ৰতি বেগত 1500 টকা লয়। সেইকাৰণে আমি 2 কুইণ্টেলত মানে বেগত যিহেতু 50 কেজি থাকে, সেইকাৰণে আমি 2 কুইণ্টেলত 6000 টকা ধৰিছোঁ। এই হিচাপত যদি আমি হিচাপ কৰোঁ তেতিয়াহ'লে আমাৰ গাহৰিটোক 8750 টকা দানাৰ প্ৰয়োজন হয়। ইয়াৰ পাছত আমি আহোঁ আন খৰচসমূহলৈ। আমি যদি পোৱালিটো আমাৰ নিজৰ ঘৰত মানে নিজৰ ফাৰ্মত যদি উৎপাদন নকৰি বেলেগৰ পৰা কিনি আনোঁ, তেতিয়াহ'লে আমি এভাৰেজ হিচাপে ধৰিছোঁ প্ৰতিটো পোৱালিৰ দাম পৰিব 5000 টকা। আৰু খাচী কৰাৰ বাবদ, দৰবৰ বাবদ আৰু লিভাৰ টনিকৰ বাবদ আমি ধৰিছোঁ, খাচী কৰাৰ বাবদ 250 টকা ধৰিছোঁ। দৰৱ, লিভাৰ টনিক আৰু ডিউ ৱাৰ্মিঙৰ নামত ধৰিছোঁ আমি 300 টকা। গোটেইখিনি যদি আমি হিচাপ কৰোঁ তেতিয়াহ'লে 5550 টকা এনেকৈ খৰচটো পৰি যাব। আৰু অৱশ্যে কিছুমানে পিগলেটৰ দামটো বেছিকৈ ভৰিব লগা হয় কিছু ঠাইত, তেতিয়াহ'লে ধৰি লওক বেছিকৈ মানে 6000লৈকে থাকে মেক্সিমাম। 6000 টকা টকাত যদি আপুনি পোৱালিটো আনে তেতিয়াহ'লে 6550 টকা হ'ব। মই এভাৰেজ হিচাপে ধৰিছোঁ কাৰণে এই ৰেটটো ধৰিছোঁ। আপোনালোকে আপোনাৰ হিচাপ অনুযায়ী আপুনি যেনেধৰণে পায় তেনেদৰে মিলাই ল'ব, সেই হিচাপে কেলকুলেশ্যন কৰিব আৰু তেনেদৰে আগবাঢ়িব। এতিয়া যদি আমি মুঠ খৰচৰ হিচাপটো চাওঁ তেতিয়াহ'লে আমি গাহৰি পোৱালিটোৰ দাম আৰু মেডিচিন এই গোটেইখিনিৰ নামত আমাৰ খৰচ পৰি যাব 5550 টকা। আৰু আমি পালোঁ, আগতেই উলিয়াই থৈছিলোঁ যে দানাৰ নামত যিটো খৰচ হ'ল গোটেই তিনিটা খুৱাই পিনে ইয়াত আহি গ'ল 8750 টকা। কিন্তু যদিহে আপোনালোকে গডৰেজৰ বাহিৰে বেলেগ দানা খুৱাব বিচাৰে বা গডৰেজ দানাটোকে যদি কম দামত পাই যায়, তেতিয়াহ'লে আপোনাৰ ইয়াৰ খৰচটো 8750 টকা যিটো ফিগাৰ দিছোঁ তাতকৈ হয়তো কমিব। এতিয়া অৱশ্যে চুনাগল, ইভাগল আৰু কিবা কিবি আছে, তাত চাগে আপোনালোকৰ খৰচটো কমিব, যিহেতু গডৰেজতকৈ ইয়াৰ দামটো কম। গুণাগুণ প্ৰায় একেই, কিন্তু গডৰেজটো যথেষ্ট পপুলাৰ কাৰণে ইয়াৰ দামটো বেছি। দাম বেছি মানে এইটো নহয় যে সি মানে বহুত ভাল, এনেকুৱা নহয় কিন্তু দেই। যিকোনো কোম্পানীৰ দানাই নহওক কিয় বহুত ভালো নহয়, কিন্তু কিছুমান বস্তু যেতিয়া ব্ৰেণ্ড হৈ যায়, পপুলাৰ হৈ যায়, তেতিয়া দামবিলাক বঢ়াই লয়, সেইটো হয়। আৰু এনেদৰে যদি আমি হিচাপ কৰোঁ তেতিয়াহ'লে গোটেইখিনি হিচাপ মিলাই মেলি 14300 টকা আমাক খৰচ হৈ যাব এটা গাহৰিৰ নামত। 14300 টকা খৰচ কৰি দিয়াৰ পাছত আমালৈ কি থাকিব, মই এনেদৰে উলিয়াইছোঁ আপোনালোকক। যদি আমি এভাৰেজ বডি ৱেইটটো আমি 100 কেজি ধৰোঁ, যিহেতু কিছুমান গাহৰি 100 কেজি ওপৰতো হৈ যায়, কিছুমান অলপমান কমি থাকে, আৰু প্ৰতি কেজিৰ দাম যদি আমি 220 টকাকৈ ধৰোঁ, তেতিয়াহ'লে আমি 22000 টকা পাম এটা গাহৰিত। যদি 22000 টকা হয় গাহৰিটোত পাওঁ বিক্ৰী কৰি পেলাই, আৰু আমাৰ খৰচেই হৈ গ'ল 14300 টকা। তেনেদৰে যদি আমি হিচাপ কৰোঁ তেতিয়াহ'লে আমাৰ প্ৰতিটো গাহৰিত 7700 টকা লাভ হিচাপে থাকিব। আপুনি এটা দুটা গাহৰি পুহিলে মানে পাৰ্ট টাইম হিচাপেহে পঢ়িব পাৰিব। আৰু যদিহে আপোনালোকে ফুল টাইম গাহৰি ফাৰ্মেই কৰিম বুলি ভাবিছে, তেতিয়াহ'লে মিনিমাম আপোনালোকে 30টাৰ পৰা আৰম্ভ কৰিব পাৰে। যদি ফুল টাইম গাহৰি ফাৰ্ম কৰোঁ বুলি ভাবিছে, মিনিমাম 30টা গাহৰি আপোনালোকে মাংসৰ কাৰণে উৎপাদন কৰিব। আৰু বেছি স্কেলত যদি বেছিকৈ যদি আপুনি গাহৰি ফাৰ্ম কৰে, মানে গাহৰি পোহে, পালন কৰে, তেতিয়াহ'লে কিছু ক্ষেত্ৰত সুবিধা হয় আমাৰ, কিছুমান খৰচ কমি যায়। যেনেদৰে দানাখিনি আপুনি একেলগে আনিব পাৰিব, কষ্টিং যিটো খৰচ সেই খৰচটো কমি যাব। তাৰ লগে লগে কি হয়, একেলগে যদি আপুনি দানা কিনিব, আপুনি হ'লচেলৰ দানাটো কিনিব পাৰিব। এতিয়া যিখিনি ইয়াত হিচাপ দি আছোঁ, যাত 14300 টকা গাহৰি পোৱালি আৰু দামৰ কথাটো, পোৱালিৰ ক্ষেত্ৰততো ভেকচিন বা পোৱালিৰ ক্ষেত্ৰত এইখিনি খৰচটো হ'বই আপোনাৰ, কিন্তু দানাৰ ক্ষেত্ৰত যিখিনি খৰচ হৈছিলে সেইখিনি 1500 পৰা 1200ৰ ভিতৰত খৰচ কমি যায়, যদিহে আপুনি বেছিকৈ একেলগে পোহে। যিহেতু আপুনি কম দামত তেতিয়া আপুনি পাই যাব তেনেদৰে কৰিলে মানে। গতিকে গোটেইখিনি কথা আপুনি হিচাপ কৰি চাব। মাথো মই আপোনালোকক এটা আইডিয়া কৰিবৰ কাৰণেহে মই ভিডিঅ'টি প্ৰস্তুত কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টিৰ জৰিয়তে এটা আইডিয়া লাভ কৰিব পাৰিলে। আৰু যদি ভিডিঅ'টি ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টি লাইক কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যদিহে চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, ভিডিঅ' মোৰ প্ৰথমবাৰৰ বাবে চাইছে, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। আৰু যদি কিবা সুধিব লগা আছে তেতিয়াহ'লে নিশ্চয়কৈ কমেণ্ট কৰিব, মই আপোনালোকক ৰিপ্লাই দিবলৈ সদায় প্ৰস্তুত। গতিকে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।